সমগ্র বিশ্বৰে হাওফা ৰূপে পৰিচিত ব্ৰাজিলৰ আমাজান বৰ্ষাৰণ্য বিশ্বৰ মুঠ অক্সিজেনৰ প্ৰায় 20% উৎপাদিত হয় এই আমাজনতে পাৰিপাৰ্শ্বিক ভাৰসাম্যতা ৰক্ষাৰ ক্ষেত্ৰত এই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে এই আমাজান বৰ্ষাৰণ্যই কেইবালাখ কিলোমিটাৰ জুৰি বিস্তৃত এই বৰ্ষাৰণ্য শেহতীয়াকৈ সংকুচিত হৈ আহিছে প্ৰতি বছৰে আমাজনৰ হেজাৰ হেজাৰ কিলোমিটাৰ অঞ্চলত ব্যাপক হাৰত বনধ্বংস অব্যাহত থকাৰ ফলত পাৰিপাৰ্শ্বিকতাৰ ওপৰত বিৰূপ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে গভীৰ সংকটত ব্ৰাজিলৰ আমাজন বৰ্ষাৰণ্য প্ৰতি বছৰে হ্ৰাস পাইছে আমাজনৰ সেউজ ব্যাপক হাৰত চলিছে বনধ্বংস কাৰ্য পৰিস্থিতিক লৈ মুঠেও উদ্বিগ্ন নহয় ব্ৰাজিল বিশ্বৰ বাবে অক্সিজেন উৎপাদনৰ অন্যতম উৎসৰূপে বিবেচিত ব্ৰাজিলৰ আমাজন বৰ্ষাৰণ্য সংকুচিত হৈ আহিছে প্ৰতি বছৰে উদ্বেগজনক হাৰত আমাজনত অব্যাহত আছে বন ধ্বংস কাৰ্য বিশ্বৰ বাবে প্ৰায় 20% অক্সিজেনৰ উৎসৰূপে পৰিচিত এই আমাজন বৰ্ষাৰণ্যৰ সুৰক্ষাৰ বাবে এতিয়াই ব্যৱস্থা গ্ৰহণ নকৰিলে অদূৰ ভৱিষ্যতে প্ৰায় নিশ্চিহ্ন হৈ পৰিব আমাজন মহাকাশ গৱেষণা সংস্থা ইনপেৰ শেহতীয়া তথ্য অনুসৰি যোৱা এমাহতে আমাজনৰ 904 বৰ্গ কিলোমিটাৰ অঞ্চলত বন ধ্বংস জানুৱাৰীৰ পৰা অক্টোবৰৰ ভিতৰত আমাজনত লুপ্ত হৈছে 9,494 বৰ্গ কিলোমিটাৰ বনাঞ্চল বছৰি 12.7% হাৰত বনাঞ্চল ধ্বংস হৈছে আমাজনত বাৰ্ষিক পৰিসংখ্যা অনুসৰি যোৱা 15 বছৰৰ ভিতৰত সৰ্বাধিক হাৰত বনাঞ্চল ধ্বংস কৰা হৈছে আমাজন বৰ্ষাৰণ্যত 2021 চনত আমাজনৰ প্ৰায় 8,219 বৰ্গ কিলোমিটাৰ অঞ্চলত বন ধ্বংস কৰা হৈছে বিগত সময়ছোৱাত ব্ৰাজিল চৰকাৰৰ জ্ঞাতসাৰে আমাজন বৰ্ষাৰণ্যত ব্যাপক হাৰত বন ধ্বংস কাৰ্য চলি আহিছে যদিও ইয়াক ৰোধৰ বাবে চৰকাৰীভাৱে কোনো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই বৰ্তমানৰ ৰাষ্ট্ৰপতি লুলা দা চিলভাৰ পূৰ্বৰ কাৰ্যকালত আমাজনৰ বনাঞ্চল ধ্বংসৰ হাৰ 84% হ্ৰাস কৰাটো সম্ভৱ হৈছিল যদিও পৰৱৰ্তী ৰাষ্ট্ৰপতি জায়েৰ বোলছনাৰোৰ কাৰ্যকালত আমাজনৰ বন ধ্বংসৰ হাৰে সকলো সীমা চেৰাই যায় শেহতীয়াকৈ আমাজনৰ বন ধ্বংস ৰোধ কৰাৰ বাবে আগবাঢ়ি আহিছে কেইবাটাও আন্তঃৰাষ্ট্ৰীয় পৰিৱেশ সংগঠন এই সংগঠনসমূহৰ সহযোগত ইতিমধ্যে আমাজনৰ বিভিন্ন অঞ্চল পুনৰ সেউজীয়াকৰণৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে যদিও ইয়াৰ বাবে কিছু দীঘলীয়া সময়ৰ প্ৰয়োজন হ'ব সেই তথ্য অনুসৰি যোৱা এবছৰৰ ভিতৰত চলিত বৰ্ষত আমাজন বৰ্ষাৰণ্যৰ 27% অঞ্চলৰ বন ধ্বংস প্ৰাপ্ত হৈছে শীঘ্ৰে আমাজন বৰ্ষাৰণ্য সংৰক্ষণ নিশ্চিত কৰিব নোৱাৰিলে অক্সিজেনৰ মাত্ৰা হ্ৰাস পাব আৰু ইয়াৰ লগে লগে কাৰ্বন ডাই অক্সাইডৰ মাত্ৰা বৃদ্ধি পাব ইয়াৰ লগে লগে বিশ্বৰ পৰিৱেশ তথা বিশ্ব স্বাস্থ্যৰ ওপৰত পৰিব বিৰূপ প্ৰভাৱ যাৰ পৰা নিস্তাৰ নাপাব পৃথিৱীবাসী ইণ্টাৰনেশ্যনেল ডেস্ক এনকে টিভি